কৰোণাক লৈ চৌপাশে হাহাকাৰ অৱস্থা। এখনৰ পাছত আনখন দেশ পৰিছে কৰোণাৰ কবলত। চিকিৎসকসকল হৈছে আক্ৰান্ত। এনে পৰিস্থিতিৰ মাজতে মেৰাপানীৰ চাওদাং পথাৰত চলি থকা ৰবট নিৰ্মাণৰ কাম সফল সমাপ্তিৰ দিশে। অসম নগাৰাজ্যৰ সীমান্তৰ নেতিবাচক খবৰৰ সমদলৰ বিপৰীতে মেৰাপানীৰ এক ইতিবাচক খবৰে চমকৃত কৰিছে সকলোকে। মেৰাপানীৰ ঐতিহাসিক ৰজা পুখুৰীৰ পাৰত অৱস্থিত চাওদাং পথাৰ কাৰিকৰী প্ৰশিক্ষণ কেন্দ্ৰত গোলাঘাট ITIৰ প্ৰশিক্ষকৰ নেতৃত্বত চাওদাং পথাৰ কাৰিকৰী প্ৰশিক্ষণ কেন্দ্ৰৰ সহযোগত কৰোণা ভাইৰাছ চিকিৎসকত সহায়ক হোৱাকৈ চলিছিল টেলিপাৰেন্স ৰবট নিৰ্মাণৰ কাম। এই ৰবটটোৱে চিকিৎসালয়ৰ ৰোগীৰ পৰ্যবেক্ষণ, ঔষধ যোগান, চেনিটাইজেশ্যন আদিত সহায় কৰিব পৰাকৈ সাজি উলিয়াইছিল। গোলাঘাট জিলাখনৰ মেৰাপানীৰ এখন গাঁৱত এনেদৰে অত্যাধুনিক ৰবট নিৰ্মাণৰ প্ৰচেষ্টাই সকলোকে আপ্লুত কৰিছে আৰু এই প্ৰচেষ্টাৰ সফলতা কামনা কৰিছে।